এজনী নাচনী পুতলাৰ প্ৰস্তুতি। ইয়াৰ কাৰণে আমাক লাগিব এখন কাৰ্ডবৰ্ড আৰু আমি মানুহৰ শৰীৰৰ বিভিন্ন অংগবিলাক এনেকৈ আঁকি ল'ম। এখন কেঁচিৰে অংগবিলাক আমি কাটিম, বাউসীটো কাটিম, মূল শৰীৰৰ অংশটো ভৰি আৰু হাতবিলাক কাটি ল'ম। বাউসীটো দুইতৰপীয়া হ'ব, শৰীৰটো দুইতৰপীয়া হ'ব। এনেধৰণে আমি কাটি লোৱাৰ পিছত শৰীৰৰ মূল অংশটোক লগত আমি অন্যান্য অংগবিলাক আমি যোগ কৰিম। ইয়াৰ কাৰণে আমি মূল শৰীৰৰ মূল অংশটো লৈ ইয়াত ধুনীয়াকৈ ফুটা কৰি ল'ব লাগিব, যাতে আমি বাউসী আৰু হাতবিলাক ইয়াত যোগ কৰিব পাৰোঁ। ইয়াৰ পিছত বিভিন্ন অংশবিলাকতো এনেধৰণে ফুটা কৰিম। এতিয়া মূল শৰীৰৰ মূল অংশটো লৈ তাত আঠা লগাই এডাল শলাৰ লগত ইয়াক ভালধৰণে বান্ধি দিম। এতিয়া আমি হাত আৰু বাউসীৰ লগত এডাল সূতাৰে সৈতে ইয়াক বান্ধিম। মন কৰিবলগীয়া যে সূতাডালৰ দুয়োফালেই গাঁঠি থাকিব লাগিব। এনেধৰণে আমি গাঁঠিটো দিয়াৰ পাছত ইয়াক আমি শৰীৰৰ মূল অংশৰ লগত লগাই দিম। সূতাডাল কেঁচিৰে কাটিম। এতিয়া আমি সূতা মূল অংশটোৰ লগত ইয়াক লগাই দিম আৰু মন কৰিবলগীয়া কথা এইটোৱেই যে শৰীৰৰ দুয়োফালেই দুটা গাঁঠি থকাটো প্ৰয়োজনীয়। এনেধৰণে আমি গাঁঠি দি আমি নাচনী পুতলাটো সম্পূৰ্ণ কৰি তুলিম। এইটো আমাৰ পুতলা সম্পূৰ্ণ হৈ উঠিল। ইয়াৰ পিছত আমি ইয়াক ধুনীয়া কৰিবৰ কাৰণে স্কেটছ পেনেৰে ইয়াক সম্পূৰ্ণ ধুনীয়াকৈ আমি আঁকি ল'ব পাৰোঁ। আমি ইয়াত দেখিছোঁ যে এজনী সুন্দৰ ধুনীয়া পুতলা প্ৰস্তুত হৈ উঠিছে। এনেধৰণে আঁকি লোৱাৰ পাছত আমি আমাৰ পুতলাজনী সাজু কৰি তুলিলোঁ আৰু এতিয়া আমি দেখিছোঁ যে আমাৰ আঙুলিৰ অংগী ভংগীত এই পুতলাটোৱে নাচিবলৈ আৰম্ভ কৰিছে। এয়া পুতলাটোৱে খুব সুন্দৰকৈ নাচিছে হাত ভৰিবিলাক। আৰু আমি দেখিছোঁ যে এগৰাকী ভাৰতনাট্যমৰ নৃত্য প্ৰতিয়োগীও আমি বনাই লৈছোঁ, যিগৰাকী এডাল দীঘল বেনিও আছে আৰু এই নৃত্য প্ৰতিয়োগীগৰাকীও খুব ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিছে। আমি দেখিছোঁ খুব সুন্দৰ হৈছে। এনেধৰণে আমি বিভিন্ন ধৰণৰ নাচনী পুতলা আমি বনাব পাৰোঁ।